নমস্কার, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ডিপি ইনফো ইন গাইডলৈ স্বাগতম জানাইছোঁ। শিক্ষা বিভাগৰ পৰা বিদ্যালয়সমূহলৈ এখন বিশেষ লেটাৰ প্ৰেৰণ কৰা হৈছে। অহা 11 এপ্ৰিলৰ ভিতৰত এই লেটাৰখনৰ বিশেষ ফৰ্মেট এটাত কিছুমান তথ্য পূৰণ কৰি কনচাৰ্ণ বিও অফিচত জমা দিব লাগিব। এই ভিডিঅ'টোত সেই লেটাৰখনৰ ইনফৰ্মেশ্যনখিনি চমুকৈ জনাবলৈ চেষ্টা কৰিম, সেয়েহে ভিডিঅ'টো শেষলৈকে চাব আৰু ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু শিক্ষা বিভাগৰ এনেধৰণৰ গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তেন্তে আহকচোন ভিডিঅ'টোৰ মূল কথাখিনিলৈ আগবাঢ়ো। ছাৰ বাইদেউসকল, আমাৰ বিদ্যালয়সমূহত যি গুণোৎসৱ অনুষ্ঠিত কৰাৰ কথা আছিল, সেই গুণোৎসৱ ইতিমধ্যে ৰিচিডিউল কৰা হৈছে বুলি আপোনালোক সকলোৱে গম পাইছে। অহা 12 মে'ৰ পৰা 3টা ফেজত এই গুণোৎসৱ অনুষ্ঠিত কৰা হ'ব। এই গুণোৎসৱত প্ৰতিজন ছাত্ৰ ছাত্ৰীৰ বাবে যি OMR চিট দিয়া হয় সেইটো নিৰ্ভৰ কৰে সঠিক ডাটাবেছৰ ওপৰত, অৰ্থাৎ বিদ্যালয়খনৰ পৰা দাখিল কৰা ছাত্ৰ ছাত্ৰীৰ সংখ্যাৰ ওপৰতেই এই OMR চিটসমূহ যোগান ধৰা হয়। যিহেতু বৰ্তমান গুণোৎসৱ ৰিচিডিউল কৰা হৈছে, গুণোৎসৱ পিছুৱাইছে, সেয়ে প্ৰতিখন বিদ্যালয়ক ষ্টুডেণ্টৰ ডাটাবেছটো ষ্টুডেণ্টছ ইনফৰ্মেশ্যন পৰ্টেল SDMIS-ৰ পৰা পুনৰবাৰ ভেৰিফাই কৰি, কিবা খেলিমেলি আছে নেকি সেইটো ভেৰিফাই কৰি অহা 11 এপ্ৰিলৰ ভিতৰত এক নিৰ্দিষ্ট ফৰ্মেট দিয়া হৈছে এই লেটাৰখনৰ লগত, সেই ফৰ্মেটটোৰ জৰিয়তে ফিলআপ কৰি কনচাৰ্ণ বিও অফিচত জমা দিব লাগিব। গতিকে বিষয়টো অত্যন্ত গুৰুত্বপূৰ্ণ। ভিডিঅ'টো ইনফৰ্মেটিভ হোৱা বুলি ভাবিলে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে শিক্ষা বিভাগৰ এনেধৰণৰ গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। আমাৰ চেনেলৰ জৰিয়তে নিয়মীয়াকৈ শিক্ষা বিভাগৰ সকলো ধৰণৰ গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন আপলোড কৰা হয়। ধন্যবাদ।